নমস্কার, এই মুহূর্তত দিবলৈ ওলাইছো অসমৰ লগতে প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। কিয়নো চৰকাৰী গৰ টকা প্ৰদান কৰিব অসম চৰকাৰে, তাৰ কাৰণে নতুনকৈ এখন নটিফিকেশ্যন আহিছে। নটিফিকেশ্যনটো আপোনালোক দেখাবলৈ যত্ন কৰিম। প্ৰথমতে চাই লওক, চাওক ইয়াতে 25 মাহত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত অসমত 8 লাখ পকীঘৰ নিৰ্মাণৰ অভিলেখ প্ৰকাশ পাইছে। আৰু তাৰ লগতে চৰকাৰে এখন নতুনকৈ এখন নোটিছ প্ৰদান কৰিছে, যিটোৰ মাধ্যমত কি কোৱা হৈছে আপোনালোকক সবিশেষ জনাম। এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়া সকলোৰে বাবে আৱাস গৃহ সপোনক বাস্তৱিকতা পূৰণ কৰিবলৈ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগে অসমত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত সফল তথা ফলপ্ৰসূৰ বাবে ৰূপায়ণৰ বাবে এখন নতুনকৈ ঘোষণা কৰিছে, যিটো নিৰ্বাচনৰভাৱে কাম কৰি আহিছে। আৰু বিগত 25 মাহত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত এই আঁচনিৰ অধীনত ৰাজ্যখনত প্ৰায় সম্পূৰ্ণকৈ দিয়া আছে 8,03,239 ঘৰৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰা হৈছে বুলি ঘোষণা কৰিছে। আৰু ইয়াকে ধৰি 2016 চনৰ পৰা অসমত এতিয়ালৈকে PMAYGৰ অধীনত সৰ্বমুঠ 12,07,547 ঘৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে। গৃহ নিৰ্মাণৰ ক্ষেত্ৰত লাভ কৰা এই সফলতাৰ বাবে মই মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৃতজ্ঞতা আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে হিতাধিকাৰীসকলক অভিনন্দন জনালোঁ। নির্বাচনের ভাবে কর্ম সম্পাদন করে গৃহ নির্মাণের কাম ক্ষিপ্রতারে সম্পূর্ণ করার অরিহণা যোগার বিভাগীয় বিষয়া কর্মচারী সকলক এই আন্তরিক ধন্যবাদ জ্ঞাপন করল। এই মুহূর্তে অসমবাসী রাজ্যে জানাচ্ছি ডর খবর, কেন সরকারিগর তরফে এখন ডরকায় ঘোষণা আসছিল, যেটির মাধ্যমে কোয়া হয়েছে বিগত 8 লাখ চৰকাৰী গড় কিন্তু চৰকাৰে প্ৰদান কৰিছে 2016ৰ পৰা 2022ৰ ভিতৰত। এতিয়া কিন্তু চৰকাৰে কিন্তু যিখন টাৰ্গেট কৰিছিল, টাৰ্গেটটো আছিলে আপোনালোকৰ 20 লাখ গড় কিন্তু চৰকাৰে আপোনালোকক প্ৰদান কৰিব। কিন্তু ইয়াৰ ভিতৰত এইখন চৰকাৰী গড় যিটো মানুহক প্ৰদান কৰি আছে, তাৰে কিন্তু 8 লাখ মানুহে চৰকাৰী গড় লাভ কৰিছে, অথবা 8 লাখ চৰকাৰী গড় চৰকাৰে প্ৰদান কৰিছে। কিন্তু বাকি যাক সরকারি গড় আছে সেইসমূহ গড় কিন্তু 2024ৰ আগতে দিয়ার কথা উল্লেখ করেছিল। আর তার ভিতর এতালেক কিন্তু যে অকল ব্যক্তি সরকারি গড় লাভ করা নাই, আগস্ট মাহত কিন্তু লাখ লাখ হিতাধিকারীর একাউন্টত সরকারে সুমাই দিব সরকারি গড়ের যে অকল বহুত মানুষ আসলে, তার ভিতর প্রায় 10 লাখ মানুষের একাউন্টত অতি শীঘ্রই আগস্ট মাহত আপনার একাউন্টত সুমাই দিব সরকারি গড়ের প্রথম ইনস্টলমেন্ট। আৰু যদি আপুনি এতিয়ালৈকে দ্বিতীয় ইনষ্টলমেণ্টটো পোৱা নাই, আপুনি কমেণ্ট কৰিব যদি আপুনি আগতে প্ৰথম ইনষ্টলমেণ্টটো লাভ কৰিছে। চ' ডিয়াৰ ভিউৱাৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।